ইতিমধ্যে শৰতকালীন যি বিধানসভা অধিৱেশনত হৈছিল আৰু সেই বিধানসভা অধিৱেশনত এটা তথ্য পোহৰলৈ আহিছিল যে সমগ্ৰ অসমলৈ আচলতে ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ যোগেদি খাদ্য আৰু অসামৰিক যোগান বিভাগৰ দ্বাৰা আৱণ্টিত হয় বছৰি প্ৰায় কেইবাশ কোটি টকাৰ আটা প্ৰকৃতাৰ্থত সেই আটাসমূহ গ্ৰাহকসকলে কিয় কিয় কৰিব নোখোজে বা প্ৰকৃততে সেই আটা ক'লৈ যায় কাৰণ ধেমাজি জিলাখনলৈও প্ৰায় ষাঠি মেট্ৰিক টন আটাৰ যোগান ধৰা হয় বুলি ইতিমধ্যে তথ্য পোহৰলৈ আহিছে সমবায় এখন এগৰাকী বিক্ৰেতাৰ তেওঁৰ ঘৰত আছোঁ আৰু পোনে পোনে মই এটা আটাৰ বেগ দেখাব বিচাৰিছোঁ কি কাৰণত আচলতে গ্ৰাহকে আটা কিয় কৰিব নোখোজে তাৰ এটা নমুনা যে আপুনি যদি ভালকৈ চায় যে এইসমূহ এইটো বেগত ইতিমধ্যে আটা গ্ৰাহকক দিবৰ বাবে লৈ অহা হৈছে ইয়াত বিভিন্ন আচলতে যিধৰণে এটা ৰিফাইন আটাৰ যি যিটো ধৰণৰ এটা দিছ আচলতে পৰিৱেশ সেই ৰিফাইন আটাত থকা পৰিৱেশটো ইয়াত নাই কাৰণ ইয়াত সম্পূৰ্ণ এটা ৰঙচুৱা বৰণ লৈছে আটাই আৰু এই আটা সৰ্বসাধাৰণ গ্ৰাহকে ক্ষয় কৰিব নোখোজে যাৰ পৰিপ্ৰেক্ষিতত এনেধৰণেই গোটা পাতি ৰয় এইসমূহ আটা আৰু সেইগৰাকী বিক্ৰেতাই তেওঁলোকে যিহেতু এই মুহূৰ্তত মুখ খুলিব নোখোজে কাৰণ তেওঁলোকে বিভাগীয় ৰোষত পৰাৰ তেওঁলোকৰ আহ ভয় আছে সেই গতিকে তেওঁলোকে এই কেদৰে কেমেৰা সন্মুখলৈ আহিব নোখোজে কিন্তু এটা কথা তেওঁলোকে উল্লেখ কৰিছে যে আটাৰ যিধৰণে গ্ৰাহকে যিধৰণে যি আটা আচলতে আচলতে খাই ভাল পায় যিধৰণৰ আটা তেওঁলোকে ভাল পায় সেই আটাৰ পৰিৱৰ্তে এই যি আচলতে এনেধৰণৰ ফ্ল'ৰ মিলত যিসমূহ আটা আচলতে পে পেৰি পিনি আচলতে গ্ৰাহকলৈ প্ৰেৰণ কৰা হয় সমবায়ৰ যোগেদি সেইসমূহ আচলতে বিক্ৰেতা যিসকল তেওঁলোকৰ গ্ৰাহক সেই গ্ৰাহকসকলে একমাত্ৰ ৰিফাইন আটাহে তেওঁলোকে ল ল'ব বিচাৰে কাৰণ তেওঁলোকে এনেধৰণৰ বহু বেগ তেওঁলোকৰ দোকানতে পচিৰ হয় তেওঁলোকে প্ৰতিব প্ৰতিবাৰে তেওঁলোকে দুই তিনিবেক পৰ্যন্ত তেওঁলোকে আটা দোকানখনলৈ তেওঁলোকে আনিবলগীয়া হয় সমবায় তেওঁলোকক সেই আটা প্ৰেৰণ কৰে কিন্তু তেওঁলোকৰ নিজৰ গাঁঠিৰ ধন তেওঁলোকে ব্যয় কৰি অনা এই আটা কিন্তু তেওঁলোকে অৱশেষত নষ্ট কৰি পেলাবলগীয়া হয় বা তেওঁ নষ্ট হৈ যায় যাতে তাত তেওঁলোকে লোকচানৰ সন্মুখীন হয় আৰু আমি পুনৰবাৰ কৈছোঁ যে ধেমাজি সমবায়ৰ যোগেদিও ইতিমধ্যে বিভিন্ন তেওঁলোকৰ যিসকল এজেণ্ট এজেণ্টসকলক আটা প্ৰদান কৰা হৈছে ধেমাজি জিলাখনৰ বহু যিকেইখন আচলতে সমবায় সমিতি আছে এই সমবায় সমিতিসমূহৰ জৰিয়তে প্ৰায় নখন যিহেতু সমবায় সমিতি আছে ধেমাজি জিলাখনত এই নখন সমবায় সমিতিৰ জৰিয়তে ষাঠি মেট্ৰিক টন আটা জিলাখনৰ বিভিন্ন প্ৰান্তৰ গ্ৰাহকলৈ প্ৰেৰণ কৰা হয় কিন্তু প্ৰকৃতাৰ্থক কিয় আচলতে গ্ৰাহকে আটা কিনি নোখোজে কাৰণ এই আটা আচলতে অতি আচলতে স্বাস্থ্যসন্মত নহয় বুলি বহুতে ক'ব খোজে কাৰণ এই আটা চালিবলগীয়া হয় যথেষ্ট প্ৰায় আধায়ে তেওঁলোকে লোকচানৰ সন্মুখীন হয় তেওঁলোকে ঘৰত বহুতৰে ঘৰত হয়তো চালনীৰ অভাৱ বা অথবা তেওঁলোকে এনেধৰণৰ ফ্ল'ৰ মিলৰ আটা তেওঁলোকে গ্ৰহণ কৰিব নোখোজে তাৰ পৰিৱৰ্তে বহুজাতিক কোম্পানী বিভিন্ন বা অন্যান্য যি আচলতে উন্নতমানৰ তেওঁলোকে আটাহে গ্ৰহণ কৰিব আচলতে ক্ৰয় কৰিব খোজে যাৰ পৰিপ্ৰেক্ষিতত ধেমাজিত এনেধৰণেই এই গ্ৰাহক বা আচলতে সমবায় এজেণ্টৰ দোকানত তেওঁলোকে এনেধৰণে আটাৰ বেগ পৰি ৰয় আৰু প্ৰতিবাৰে এনেধৰণে দুই তিনি বেগ আটাত এগৰাকী একোগৰাকীকৈ যি আচলতে বৃক্ষ তেওঁলোকৰ যি তেওঁলোকৰ সমবায় এজেণ্ট আছে এজেণ্টে লোকচানৰ সন্মুখীন হয় সমান্তলভাৱে তেওঁলোকক মই এই মুহূৰ্তত এটা কথা উল্লেখ কৰিছোঁ আজিও আমি ধেমাজি জিলাখনৰ বহুকেইগৰাকী এজেণ্টৰ সৈতে আমি বাৰ্তালাপ কৰিছিলোঁ তেওঁলোকে কেৱল মাত্ৰ এটাই কথা যে এই এটা গ্ৰাহকে কিয় কৰিব নোখোজে সমান্তৰালভাৱে ইয়াত তেওঁলোকক সমবায়ে আটা জোৰ জুৰিবস্তি কৰি তেওঁলোকে আটা পেৰ দি পঠায় কিন্তু সেই এটা তেওঁলোকে অৱশেষত আনিবলগীয়া হয় কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে ধেমাজি বা জিলাখনৰ যিসমূহ আটা ধেমাজিলৈ প্ৰেৰণ কৰা হয় বা খাদ্য অসামিক যোগান বিভাগে যি আটাৰ যোগান ধৰি আহিছে সেই আটা যদি উন্নত মানদণ্ড হ'লেহেঁতেন নিশ্চিতভাৱে গ্ৰাহকে ক্ৰয় কৰিলেহেঁতেন কাৰণ যিসকল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ যোগেদি যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলেও আচলতে এই আটাৰ ক্ৰয় কৰিব নোখোজে মূলতঃ এটাই কাৰণ যে আটাসমূহ চালিব লগা হয় আৰু অতি আচলতে নিম্ন মানদণ্ডৰ যাৰ পৰিপ্ৰেক্ষিতত সেই গ্ৰাহকে ক্ৰয় কৰিব নোখোজে আৰু এনেধৰণেই ধেমাজি জিলাখনলৈ আৱণ্টিত হোৱা ষাঠি মেট্ৰিক মেট্ৰিক টন আটাটো এনেধৰণে হয়তো কলা বজাৰ দি বিভিন্ন প্ৰান্তলৈ গুচি যাব পাৰে কাৰণ ধেমাজি গ্ৰাহকে এনেধৰণে বহু গ্ৰাহকে গ্ৰাহককো আমি কথা পাতিছিলো তেওঁলোকে কিন্তু কেমেৰা সন্মুখত ক'ব নোখোজে কেৱল মাত্ৰ এই আটাৰ কিন্তু তেওঁলোকে গ্ৰাহক দোকানৰ পৰিৱৰ্তে তেওঁলোকে কেৱল মাত্ৰ চাউলহে সংগ্ৰহ কৰে কিন্তু আটা সংগ্ৰহ নকৰে এই কথা পোহৰলৈ আহিছে আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ